বন্ধুসকল আপোনালোকক আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেলত স্বাগতম জনাইছোঁ। এই পিঠা কেইটানো মই কেনেকৈ বনালোঁ আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এইফালে নাৰিকল মই ৰুকি ল'ম পিঠা দিবৰ কাৰণে। এইখিনি মোৰ ৰুকা হ'ল। 2 কাপ আৰু আধা গুড়া লৈছোঁ, 1/2 কাপ টোটেল গুড়া, 1 কাপ চুজি, 1 কাপ ময়দা, ৰুকি লোৱা নাৰিকলখিনি দি দিম, আধা চামুচ খোৱা চৌদা আৰু আধা চামুচ নিমখ, 1 কাপ চেনি দিম সেই কাপটোৰে। আটাৰ ৰুটি বনালে আটাখিনি যেনেকৈ মাৰে ঠিক তেনেধৰণৰে মই এইখিনি মাৰি ল'ম। এয়া হাতত অকণমান ঘি সানি লৈছোঁ। এতিয়া আটাৰ লাড়ু কৰাৰ নিচিনাকৈ যেনেকৈ লুচিৰ লাড়ু কৰোঁ ঠিক সিমানমান আকাৰত মই লাড়ুকেইটা বনাই লৈছোঁ। কেইখনমান বনাই লৈ এইকেইখন বনোৱা হৈছে। এতিয়া মই গেছত কেৰাহীটো বহাই লৈ তেল দি লৈছোঁ। তেলখিনি গৰম হোৱালৈকে মই বাকীখিনিও বনাই ল'ম। এয়া তেলখিনি গৰম হৈছে আৰু মোৰো গোটেইখিনি বনোৱা হৈছে। এতিয়া মই কেৰাহীটোত যেইকেইখন আটে মই সেইকেইখন বহাই দিম। গেছৰ ফ্লেমটো মিডিয়াম কৰি থৈছোঁ আৰু পিঠাকেইখন ৰঙচুৱা হোৱালৈকে মই ভাজিছোঁ। এয়া চাওক মোৰ পিঠাকেইখন ৰঙচুৱা হৈছে আৰু ধুনীয়াকৈ ফুলিছেও। বাকীখিনি পিঠাও মই ঠিক এনেকৈ ভাজি ল'ম। এয়া মোৰ পিঠাখিনি বনোৱা হৈ গ'ল। যদি আপোনালোকক মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু যদি কোনোবাই প্ৰথমৰ বাবে মোৰ ভিডিঅ' চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।